ডিচেম্বৰ মাহ সোমালে পিকনিক নাখালে জানো হ'ব পিকনিক খাবলৈ আকৌ মানুহো লাগে নহয় এতিয়া আমি পিকনিক ক'ত খাম জানে আজি ঘৰত গুড মৰ্ণিং হেপী ছানডে' ছানডে' বুলি ক'লে কিবা এটা ভাল লাগে ন কিন্তু এতিয়া ছানডে বুলি ক'লে অকণমান ওলাই যাবলৈ মন যায় আজিৰ দিনটোত আমি কি কি কৰোঁ বাৰু মই আকৌ ৰাতিপুৱা সাতটা বজাত এলাৰ্ম দি থৈছোঁ বোলো সেনা লগাম সাতটা বজাত জানো সেনা লগাব পাৰি যিখন ঠাণ্ডা পৰিছে আজি বতৰটো আজি অকণমান ৰ'দটো দিছে সোমাইছে তেনেকুৱা কৰি আছে আৰু তাতে আজি মই এনেকুৱা বেয়া বেয়া সপোন দেখিছোঁ মানে ভাবিব নোৱাৰি ইমান ডাঙৰ ডাঙৰ বোম ফুটাই দিছে বোলে আমি ক'ৰবালৈ গৈছোঁ উফুৰা আমাৰ তাতে দেখিছোঁ কিজানে বেগ এটাত বোলে আমাৰ দেউতাক সোমোৱাই আনিছে দেউতা মানে মৰিলে বেগটো চেইনডাল খুলি দিছে কিন্তু দেউতা মানে কাপ কাপ কৰি আছে পানী অকণমান দিলেই মানে জি যাব কি কাৰণে দেখিছোঁ নাজানো আৰু তাতে তেওঁ য'তে আছে শান্তিত থাকক সেইটোৱে বিচাৰোঁ মই মানে বিশ্বাসেই কৰিব নোৱাৰোঁ মোৰ যে দেতা নাই তাকে পাই ভাবি কিবা লাগি গৈছে কি কি যে সপোনবোৰ দেখোঁ ন যেতিয়া আমি সপোনত মানুহক দেখোঁ মৰা মানুহ এজনক কিন্তু জীয়াই যেন আছে তেনেকুৱা লাগে ন স্পেচিয়েল ব্ৰেকফাষ্ট দেখুৱাই দিছোঁ ৰুটি এইফালে ওলকবি ভাজি এইফালে অমলেট গোটেই হাতী কুকুৰ বিচনাৰ ওপৰত হয়নে আৰু মানুহগৈ প্ৰকাত এইবোৰে কৰি থাকে ৰিংকুৱে নাখাব নি বাৰু ৰিংকুৱে নাখাব নেকি দুষ্ট দুষ্ট অকল দুষ্ট কাম কৰি থাকিব লাগে এতিয়া মই আহি গ'লোঁ ইফালে বিচনা পাৰি লওঁ যিমানে সাজি কাচি মেমনি হৈ নাথাকোঁ নিজৰ কামখিনি নিজে কৰিবই লাগিব হয় নাই আৰু নিজৰ কামবোৰ কৰাটো কি বেয়া নেকি নহয় বিচনাখন ধুনীয়াকৈ পাৰি লৈ লাগিব এইফালে আৰিয়া কাপোৰ উলিয়াই লৈছোঁ গা ধুৱাব লাগিব যে যেনে তেনে কৈ মেলি চুলিখিনি বান্ধি দিছোঁ ধুনু লাগিছে দেই মা ধুনু লাগিছে এতিয়া ওলাইছোঁ হাঁহ আনিবলৈ দেইফালে গা চা ধুৱাই লৈছো নহলে আকৌ দেৰি হৈ যাব যে দেৰি হ'লে ঠাণ্ডা লাগিব মানুহে হাঁহ কুকুৰা পাৰি আলহী আহিব হাঁহ কুকুৰা মাৰিব এতিয়া আমাৰ ইয়াত পুহিবলৈ জেগা নাই সেইকাৰণে কিনিয়ে আনি খাব লাগিব আৰু সেইকাৰণে হাঁহ কিনিবলৈ যাওঁ কেইবাদিনো আগৰ পৰাই কৈ থৈছে চান্দি হাঁহ খাম হাঁহ আনিবলৈ যাওঁ হয় নাই আমি এইফালে আহি গ'লো হাঁহ আনিবলৈ মানুহ মানে বহুত আছে দেইফালে হাঁহ মাংস পিঁয়াজ কাটিল আমাৰ ইংকু মানে হাই প্ৰেচাৰ আছে যে সেইকাৰণে হাঁহৰ মাংস ভুলতো নাখায় আৰু মানে হাঁহৰ মাংস সি নবনায়ো দেই ময়ে বনাওঁ তাকে এতিয়া বস্তুবোৰ আনিবলৈ গৈছে ইয়াত আকৌ পহৰা দি থাকিব লাগিব নহয় নহ'লে ৰিংকুৰ পিছে পিছে দৌৰি ফুৰিব গাড়ীটো পূৰা স্পীডত আহি পেলাই ন ভয় লাগে যে মানে ৰখি আছোঁ আৰু ইয়াতে একো এটা কাম শান্তিয়ে কৰিব নোৱাৰে এতিয়া এই সৰু থাকোঁ দেই ঠিক আছিলে শুৱাই থৈ দিওঁ শুই থাকে এতিয়া মানে অট' পালি এনেকুৱা অ'ট' পালি অ' ওচৰ ইয়াতে এটা কথা কৈ থওঁ মোৰ মানুহজনে মানে এনেকৈ জুই ধুই বনাই খাই বৰ ভাল পায় মায়ে আকৌ য'তে ত'তে জুই ধৰিলে নাখায় যেনে তেনে এতিয়া ইয়াত বনালে খাম বুলি কৈছে সেইকাৰণে বনাব পাৰিছোঁ নহ'লে নোৱাৰি বিহু ঘৰ বনাবলৈ আছেই বিহু ঘৰ বনালে বিহু ঘৰটোতে বনোৱা হ'ব একো নহয় জ্বলি যাব এতিয়া এনেকৈ জ্বলিব কেৰাহী পূৰা গৰম হৈ গ'ল আজি বাইদেৱে কৈছে পিঁয়াজখিনি দিলে তেল নিদিয়াকে ভাজি ল'বি সেইকাৰণে ভাজি লওঁচোন অ আপুনি আহিব বুলিয়ে বনভোজ খাবলৈ লৈছো এইফালে মেলাইদাই আহিলে আপুনি আহিব বুলি বনভোজ ৰেডি কৰিছোঁ এতিয়া পিঁয়াজখিনি মেলি দিবলৈ কৈছে সেইফালে উৎপাত কৰি আছে নোৱে না গুৰিত এটাই প্ৰব্লেম এইবোৰ যে গুৰি পিনে গান কৰে ধোৱা ধোৱা গোন্ধাই মই এতিয়াই বেয়া পাওঁ জুইত বন্ধোৱা টেষ্টটো বেলেগ বাৰু অমি হাঁহ মাংস খাই তাৰ খাম বুলি কেলে তেনেহ'লে আমাৰ ঘৰত কি হিচাপে হাঁহ মাংস বনি আছে সেইফালে আমাৰ আলহী জুই ধৰি দিছে দেচা নাই মেলা আমাৰ বিহুগড় সাজিব নহয় বিহুগড় সাজিবলৈ এয়া জোখ মাখ ল'বলৈ আহিছে হয়নে নহয় এতিয়া কিমান খেৰ লাগিব বা আপুনি বুলি ক'লে চব বাহিৰত এয়া ভাতো পাতিছে আজি বাহিৰতে এইফালে দালি বনাব এইফালে ছোৱালী উৎপাত তাইকে চাবনে কামেই কৰিবনে ৰিংকুৱে এইফালে আহিছে এতিয়া নিয়োগ ছাৰ গাই নোধোৱাগে মোৰ হাঁহ মাংস হ'লগৈ আৰু দেই এইফালে ভাত উতলি আছে ভাত মাংস হৈ গ'ল তেতিয়া দালি বনাই আছোঁ কিন্তু জুই ধুইলে কি জানে হাতবোৰ ব পুৰেও আঢ়ৈটাই বাজিলে এনেকৈ খাম বুলি ক'লে বস্তুবোৰ সোনকালে আনি থ'লে হয় ন নকৰে নহয় সেইকাৰণে দেৰিও গৈছে এতিয়া আকৌ ভাতটো খুৱাই লওঁ নহ'লে টোপনি যাব আমাৰ ছোৱালীয়ে কাঁহী বাতি লৈ আহিছে নিজৰ হয় নাই আৰু কি ভাজিবি হয় নেকি অঁ হ'ব আজি আমি ইয়াতে পিকনিক খাম আৰু এইফালে খানা গাল বনাই নি ইয়াত থৈ দিছে ইয়াক অলপ খুৱাই লওঁ দেইফালে দেখাই দিছোঁ ভাত চাত খাই হৈ গল আৰু এতিয়া মামনি আৰু ইংকু আছেগে খাই লওক দেই মেলা আপোনাক চাপৰিলি এদিন যাম আজি যিহেতু বাইছ ডিচেম্বৰ অহা কাইলৈৰ পৰা দিনটো অকণমান দীঘল হ'ব শগ্ন মই সেইকাৰণে ঠাণ্ডা দিনটো বেয়া পাওঁ বৰ পটককৈ আন্ধাৰ হৈ যায় আৰু ঠাণ্ডা দিনত চাবচোন স্কিনবোৰ বহুত প্ৰব্লেম হয় বহুত ইমান প্ৰব্লেম হয় স্কিনৰ চাইনিংটো খুব কম হয় দিনত আমি পিকনিক খাই দিলোঁ ঘৰতে ইমান ধুনীয়া ঠাইত মানুহজনীয়ে আকৌ জুই খুৱাব পালে ক'ব নোৱাৰে নহয় এতিয়া আকৌ সি জুই ধুই খিচিৰি বনাবলৈ গৈছে আজি বোলে খিচিৰি খাব জুইত বনাব মই বোলো মই নাযাওঁ দেই এই কচুটোক লৈ কচুক লৈ বহি থাকিবলৈ সাধ্য নাই আৰু তাত আৰু গোটেই গাটো ধু ধোঁৱা ধোঁৱা বুঢ়াই চুলি কিন্তু ধোঁৱা ধোঁৱা বুঢ়াই আছে আজি সেনা কৰা নহ'লে কাইলৈ কৰিম আৰু বছৰটো আৰু ন আঠটা দিনহে আছেগৈ শেষ হ'লগৈ আৰু বেবী চাক দুদো চাবা লগাই দিম দেই না মুঠতে চবেই সুখে শান্তিৰে থাকক আৰু বছৰৰ লাষ্টত পিকনিক খাব লাগে বুলি কোনে উলিয়ালে বাৰু প্ৰথমতে হা কোনে উলিয়ালে বাৰু সঁচাকৈ কিন্তু মানিব লাগিব দেই বছৰটো মানে বিদায় পিকনিক খাইহে বিদায় দিয়ে মানে আকৌ নতুন বছৰত আকৌ পিকনিক খাবলৈ আছেই মানুহবোৰৰ আমাৰ যে মানুহ লগ পোৱা হ'লেহে ন গৈয়ে থাকিলেহেঁতেন এতিয়া মানুহ লগ পোৱা নাই কাৰণ সেয়া আজি ঘৰতে খাই দিব লগা হৈছে কোনে কোনে পিকনিক খোৱা ষ্টাৰ্ট কৰিলে আৰু কেইবাৰ খালে এতিয়ালৈকে আমি আজিৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু আজি প্ৰথম ঘৰৰ পৰাই ষ্টাৰ্ট কৰিছোঁ দেই ঘৰৰ মানুহকেইটাই ঘৰতে আৰু ষ্টাৰ্ট দিছোঁ যেতিয়া কেতিয়া ফিনিচিং হ'ব ঠিকনা নাই আৰু ঠিক আছে তেন্তে দিয়ক আজি আৰু ইমানতে সমাপ্ত কৰোঁ ছোৱালীয়ে টিভি চাই মই লগতে বহি থাকোঁ আৰু মাক মানেই ল'ৰা ছোৱালী চাই আগতে নহয় জানো বহি থাকোঁ আৰু তেন্তে সদায় কোৱা দৰে কওঁ ভগৱানে সকলোৱে মংগল কৰক সকলো সদায় ভালে থাকক গুড নাইট